পৰৱৰ্তী খবৰ মণিপুৰৰ সুৰাচান্দপুৰত সংঘটিত উগ্ৰপন্থী আক্ৰমণত প্ৰাণ গল অসমৰ বীৰ জোৱানৰ ভয়ংকৰ এম্বুশ্বত শ্বহীদ বৰমাৰ সুমন স্বৰ্গীয়াৰী আসাম ৰাইফলছৰ 46 নং বেটেলিয়নৰ জোৱান আছিল সুমন শ্বহীদ সুমনৰ ঘৰ বৰমাৰ ঠেকেৰাকুছিত 10 বছৰ পূৰ্বে আসাম ৰাইফলছত যোগদান কৰিছিল সুমনে এটি 5 বছৰীয়া সন্তানৰ পিতৃ আছিল সুমন স্বৰ্গীয়াৰী মণিপুৰৰ ভাৰত ম্যানমাৰ সীমান্তত আসাম ৰাইফলছৰ 46 নং বেটেলিয়নৰ বাহনৰ ওপৰত হোৱা আক্ৰমণত বিষয়া জোৱানসহ নিহত হৈছে 7 জন উগ্ৰপন্থীৰ আক্ৰমণত কমাণ্ডিং অফিচাৰৰ লগতে নিহত হৈছে পত্নী পুত্ৰও শ্বহীদ কমাণ্ডিং অফিচাৰজনে কৰ্ণেল বিপ্লৱ ত্ৰিপাঠী বুলি জানিব পৰা গৈছে শ্বহীদ হোৱা আন চাৰিগৰাকী জোৱান হৈছে সুমন স্বৰ্গীয়াৰী শ্যামল দাস আৰ পি মীনা আৰু খতনাই কন্যাক উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছে বিষয়াগৰাকী 8 বছৰীয়া এটি পুত্ৰ এপিনে ভয়ংকৰ আক্ৰমণত আহত আন চাৰিজন জোৱানৰ দুজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে পুৱা প্ৰায় 11 বজাত মণিপুৰৰ সুৰাচান্দপুৰত জিলাত সংঘটিত হৈছে উগ্ৰপন্থীৰ এই ভয়ংকৰ আক্ৰমণ উগ্ৰপন্থী সংগঠন পিপলছ লিবাৰেশ্যন আৰ্মি আৰু MNPFএ দায়িত্ব স্বীকাৰ কৰিছে এই ভয়ংকৰ আক্ৰমণৰ আনহাতে মণিপুৰত পুনৰ সংঘটিত উগ্ৰপন্থী সংগঠনক তীব্ৰ ভাষাৰে গৰিহণা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং গৃহমন্ত্ৰী অমিত শ্বাহ তথা অসম তথা মণিপুৰৰ মুখ্যমন্ত্ৰীৰ এয়া মণিপুৰৰ খবৰ মণিপুৰৰ এম্বুশ্বত শ্বহীদ হৈছে অসমৰ এগৰাকী জোৱান আমি পোৱাই দেখুৱাইছোঁ জনাইছোঁ সেই খবৰ কালিৰ পৰা আমি দেখুৱাই আহিছোঁ সুৰাচান্দপুৰত সংঘটিত উগ্ৰপন্থী আক্ৰমণত প্ৰাণ গৈছে অসমৰ বীৰ জোৱানৰ ভয়ংকৰ এম্বুশ্বত শ্বহীদ বৰমাৰ সুমন স্বৰ্গীয়াৰী আসাম ৰাইফলছৰ 46 নং বেটেলিয়নৰ জোৱান আছিল সুমন শ্বহীদ সুমনৰ ঘৰ বৰমাৰ ঠেকেৰাকুছিত 10 বছৰ পূৰ্বে আসাম ৰাইফলছত যোগদান কৰিছিল সুমনে এটি 5 বছৰীয়া সন্তানৰ পিতৃ আছিল সুমন স্বৰ্গীয়াৰী মণিপুৰৰ ভাৰত ম্যানমাৰ সীমান্তত আসাম ৰাইফলছৰ 46 নং বেটেলিয়নৰ বাহনৰ ওপৰত হোৱা আক্ৰমণত বিষয়া জোৱানসহ নিহত হৈছে 7 গৰাকী লোক Condemned it in the strongest term, and it is a cowardly act. And we will hand down the culprit, and we'll book according to the law. Now, as of now, we cannot disclose it, and formal complaint claim also not there. But we are looking it. Now, from the state government side, we are fully helping and fully extend cooperation. Whatever the center take the decision. Will support আমাৰ মণিপুৰত অসমৰ ৰাইফলছৰ ওপৰত যিটো এম্বুশ্ব হ'ল তাক আমি তীব্ৰ ভাষাত নিন্দা কৰিছোঁ আৰু মই ভাবোঁ যে এই ধৰণৰ কাৰ্যই উত্তৰ পূৰ্বৰ শান্তি আৰু উন্নয়নৰ প্ৰক্ৰিয়াত ব্যাঘাত জন্মাব মই নিশ্চিত যে মণিপুৰ চৰকাৰে এই ক্ষেত্ৰত আছিল মণিপুৰৰ মুখ্যমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী দুয়োগৰাকীৰ ভাষ্য সকলোৱে নিন্দা কৰিছে এই ঘটনাক মণিপুৰৰ সুৰাচান্দপুৰত সংঘটিত উগ্ৰপন্থী আক্ৰমণত যিসকলৰ প্ৰাণ গৈছে তেওঁলোকৰ শোকবিহ্বল পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছে তেওঁলোকে এয়া অসমৰ বীৰ জোৱান এগৰাকীৰ মৃত্যু হৈছে ইয়াতে সুমন স্বৰ্গীয়াৰী ভয়ংকৰ এম্বুশ্ব হৈছিল তাত শ্বহীদ হ'ল বৰমাৰ সুমন স্বৰ্গীয়াৰী আসাম ৰাইফলছৰ 46 নং বেটেলিয়নৰ জোৱান আছিল সুমন শ্বহীদ সুমনৰ ঘৰ বৰমাত 10 বছৰৰ পূৰ্বে আসাম ৰাইফলছত যোগদান কৰিছিল সুমনে এটি 5 বছৰীয়া সন্তানৰ পিতৃও আছিল সুমন স্বৰ্গীয়াৰী মণিপুৰৰ ভাৰত ম্যানমাৰ সীমান্তত আসাম ৰাইফলছৰ 46 নং বেটেলিয়নৰ বাহনৰ ওপৰত আক্ৰমণ হৈছিল য'ত 7 গৰাকী নিহত হৈছিল উগ্ৰপন্থীৰ আক্ৰমণত কমাণ্ডিং অফিচাৰৰ লগতে পত্নী পুত্ৰও নিহত হৈছে এক শোকাবহ ঘটনা শ্বহীদ কমাণ্ডিং অফিচাৰজন কৰ্ণেল বিপ্লৱ ত্ৰিপাঠী শ্বহীদ হোৱা আন চাৰিগৰাকীৰ নাম পুনৰবাৰ জনাম সুমন স্বৰ্গীয়াৰী শ্যামল দাস আৰ পি মীনা আৰু খতনাই কন্যাক উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছে বিষয়াগৰাকীৰ 8 বছৰীয়া এটি পুত্ৰও এপিনে ভয়ংকৰ আক্ৰমণত আহত আন চাৰিজন জোৱানৰ দুজনৰ অৱস্থা এতিয়াও সংকটজনক পুৱা প্ৰায় 11 বজাত মণিপুৰৰ সুৰাচান্দপুৰ জিলাত সংঘটিত হৈছে উগ্ৰপন্থীৰ এই ভয়ংকৰ এম্বুশ্ব উগ্ৰপন্থী সংগঠন পিপুলছ লিবাৰেশ্যন আৰ্মি আৰু MNPFএ দায়িত্ব স্বীকাৰ কৰিছে এই ভয়ংকৰ আক্ৰমণৰ যাক একেমুখে ধিক্কাৰ দিছে মুখ্যমন্ত্ৰী লগতে প্ৰতিৰক্ষা মন্ত্ৰী গৃহমন্ত্ৰীয়েও ধিক্কাৰ দিছে এই ঘটনাক নিন্দা কৰিছে আনহাতে মণিপুৰত পুনৰ সংঘটিত উগ্ৰপন্থী সংগঠনক তীব্ৰ ভাষাৰে
এদৰে ৰাজনাথ সিং গৃহমন্ত্ৰী অমিত শাহ তথা অসম তথা মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে নিন্দা কৰিছে ইতিমধ্যে আমি তেওঁলোকৰ ভাষ্যসমূহ শুনাবলৈ সক্ষম হ'লোঁ আপোনালোকক এক অতি শোকাবহ ঘটনা যি ঘটনাত অসমৰো এগৰাকী শ্বহীদ হ'ল বীৰ জোৱান সুমন স্বৰ্গীয়াৰী বৰমাত ঘৰ তেখেতৰ এটি পাঁচ বছৰীয়া পুত্ৰ সন্তান আছিল তেখেতৰ আৰু মণিপুৰৰ চুৰাচান্দপুৰত হোৱা উগ্ৰপন্থীৰ ভয়ংকৰ এম্বুছত শ্বহীদ হৈছে সেইগৰাকী বীৰ জোৱান সুমন স্বৰ্গীয়াৰী আসাম ৰাইফলছৰ 44 বেটেলিয়নৰ জোৱান আছিল তেখেত থেকেৰাকুছিত ঘৰ বৰমাৰ এটি পাঁচ বছৰীয়া সন্তানৰ পিতৃও আছিল সুমন স্বৰ্গীয়াৰী